অসমৰ কাৰণে এটা ভাল খবৰলৈ আহিছোঁ, বিৰাট উৎফুল্লিত হৈ আছোঁ। আমি সাধাৰণতে অতিথি প্লেটফৰ্ম বুলি ক'লে নেটফ্লিক্সৰ কথা জানো, আৰু নেটফ্লিক্স অতিথি প্লেটফৰ্মৰ ফাদাৰ বুলি ক'লেও অস্বাভাৱিক নহ'ব। সেই নেটফ্লিক্সে যিটো জাৰ্ণি আৰম্ভ কৰিলে, সেই নেটফ্লিক্সৰ পিছত আমাজন প্ৰাইম, হটষ্টাৰ, এনেকৈ ৱৰ্ল্ড ৱাইড আমি অতিথি প্লেটফৰ্মৰ কথা আমি জানো। গেম অফ থ্ৰোন বুলি ক'লে যিটো নেটফ্লিক্সে যিটো কৰিছে, আপোনালোকে সেই যি মেজিকেল কাৰবাৰবিলাক আপোনালোকে নিশ্চয় দেখিছে। আমাৰ ইণ্ডিয়াত G5 ঠিক তেনেদৰে ভূত এখন উল্লেখযোগ্য অতিথি প্লেটফৰ্ম। আমি আশা কৰি আছিলোঁ যে আমাৰ অসমত অতিথি প্লেটফৰ্ম কিয় নহয়, তেলেগুত যদি দাক্ষিণাত্যত আহা নামৰ অতিথি প্লেটফৰ্ম থাকিব পাৰে আমাৰ অসমত কিয় নোৱাৰে। এই যেতিয়া অপেক্ষা মই সদায় আশা কৰিছিলোঁ, সদায় ভাবোঁ যে অসমত কেতিয়া আহিব এই সুদিন অতিথি প্লেটফৰ্মৰ। সেইকাৰণে কৈছোঁ যে মানুহে ভাবিব লাগে, মানুহে কল্পনা কৰিব লাগে। কল্পনা যদি নকৰোঁ, কল্পনাৰ সিপাৰৰ কথাটো আমি কোনোদিন লগ নাপাওঁ। সেই যে এদিন কল্পনা কৰিছিলোঁ যে অসমত আহা, ভূত, নেটফ্লিক্স এনেকুৱা অতিথি প্লেটফৰ্মৰ দৰে অসমত এখন অতিথি প্লেটফৰ্ম হ'ব আৰু কিমান প্ৰয়োজনীয় অসমৰ কাৰণে, সেই দিনটো সমাগত। ৰিল ড্ৰামা অসমৰ নৱজন্ম পোৱা অতিথি প্লেটফৰ্মখনৰ নাম, ভাল লাগিছে ৰিল ড্ৰামা। জীৱনটোতো ড্ৰামা আৰু, ড্ৰামা ক'ত নাই, কবিতাত আছে ড্ৰামা, উপন্যাসত আছে, জীৱনত আছে, গতিকে নামটো বৰ অৰ্থময়, ৰিল ড্ৰামা। গতিকে এই ৰিল ড্ৰামাত ইতিমধ্যে ঘোষণা কৰিছে তেওঁলোকে ৰুদ্ৰনীল নামৰ এটা ছিৰিজ আহিব, আৰু তপন দাসক আমি দেখিছোঁ, গতিকে তপন দাসৰ অভিনয়ৰ এটা মেজিক আমি চাম বুলি ভাবিছোঁ। গতিকে এই যে ৰুদ্ৰনীলৰ মাজেৰে যিটো ৰিল ড্ৰামাৰ যাত্ৰা, সেই যাত্ৰাটো সেন্দুৰীয়া হওক। অকল ড্ৰামা ছিৰিজ বুলি কথা নাই, বহুত বস্তু অতিথি প্লেটফৰ্মত আমি দেখুৱাব পাৰিম। অসমৰ মাটিৰ লগত টাচ থকা আমাৰ সংস্কৃতি, বিভিন্ন কথা বতৰাবিলাক আমি অসমক ৰিপ্ৰেজেণ্ট কৰিব এই ৰিল ড্ৰামাখনে, কিমান ভাল লাগিব। আমি সেই তাহানিৰ চিনেমাবিলাককো নতুন ৰূপত আমি দেখিবলৈ পাম। ঠিক তেনেদৰে বিভিন্ন উপন্যাসৰ যদি ভিডিঅ'গ্ৰাফী হয়, সাধাৰণতে কি হয়, ৰঞ্জু হাজৰিকা যে ডিটেক্টিভ টাইপৰ কাৰবাৰবিলাক, সাধাৰণতে অতিথি প্লেটফৰ্মবিলাকৰ তামাম চাহিদা। মই ভাবোঁ যে অসমত ৰঞ্জু হাজৰিকা আছে, ডিটেক্টিভ মানে উপন্যাসৰ সম্ৰাট, গতিকে তেনেকুৱা বস্তুবিলাকো আমি অসমৰ ৰিল ড্ৰামাত অদূৰ ভৱিষ্যতে চাবলৈ পাৰিম। এই যে আমাৰ অসমৰ উপন্যাস বা অসমৰ সমাজ জীৱন, এই সমগ্ৰ কথাবোৰ যেতিয়া এই অতিথি প্লেটফৰ্মত শ্ব' হ'ব, আৰু ইণ্টাৰেষ্টিং কথা, তাৰ চাব টাইটেল থাকিব নহয়, গতিকে আমাৰ অসমখনক কেনেকৈ তুলি ধৰা হ'ব বহি বিশ্বৰ সন্মুখত, কিমান ভাল লাগে কথাবোৰ ভাবি যে অসমৰ সাহিত্য কিমান উন্নত মানৰ, অসমৰ ডিটেক্টিভ সাহিত্য বা ৰহস্য সাহিত্য কিমান উন্নত মানৰ। গতিকে সেই যিটো এই যে চাব টাইটেলবিলাক থাকিব, এই চাব টাইটেল থকাৰ পিছত মানে অসমৰ সমাজ জীৱনক এটা ৰিপ্ৰেজেণ্ট কৰা নহ'বনে বহল ভাৰতীয় প্ৰেক্ষাপটত। নতুন শিল্পীৰ কাৰণে অতিথি প্লেটফৰ্মখনে বহুত সুযোগ কঢ়িয়াই আনিব। গতিকে যিটো ৰিল ড্ৰামা নামৰ যিখন অতিথি প্লেটফৰ্ম, সেইখনলৈ আমাৰ ফালৰ পৰা শুভেচ্ছা থাকিল।